নমস্কাৰ আবৃত্তি কৰিব লৈছোঁ দিলীপ তাঁতীদেৱৰ কবিতা ঠিকনাহীন যাত্ৰা। দুখ তেওঁলোকৰ নাছিল, এমুঠি জোনাকৰ স্বপ্ন দি বান্ধি অনা হৈছিল স্বপ্নভংগৰ ঋতুটোৱে। বৰ গৈ আমনি কৰিছিল তেজ গলা ৰাতিবোৰত লঘূণীয়া পেটবোৰে শীতৰ ঠেৰেঙাত বতাহত কলপাত কপাদি কঁপিছিল। উশাহ লোৱা পুলিবোৰে এসাগৰ আত্মিকতাৰে দুহাত বান্ধি থৈছিল জন্মলগ্নৰ ইতিহাস স্বৰূপে। দুঃসময়ৰ সাক্ষী হৈ ৰৈছিল চিৰিলি চিৰিলি শিৰীষৰ সূক্ষ্ম চিৰ সেউজীয়া পাতবোৰে। দুখৰ ৰাতিবোৰত প্ৰাণ পাই উঠিছিল মাটি আৰু মানুহৰ গভীৰ সম্পৰ্ক। জীৱন জীওৱাৰ ৰণাংগনত কাঁইট পিন্ধা শুকান কলিজাবোৰত দুখৰ দুভৰিত গজি উঠিছিল খেলুৱৈ। স্বপ্নজ্যোতিৰ জীৱনৰ পাতখিলা পল্লৰীৰ পেচত আবদ্ধ হৈ ৰৈছিল যুগনায়কৰ সাক্ষী হৈ দেশান্তৰৰ ঠিকনাত। ধন্যবাদ।